নমস্কাৰ, স্বাগতম জনাইছোঁ সকলোকে জব ইন আসামৰ অন্য এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ। নন্দিকল পুনৰ অসম চৰকাৰৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে। যদি আপোনালোকৰ অৰ্হতা মিলে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই পদসমূহৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। মই সকলোখিনি তথ্য আপোনালোকক জনাই দিম, ভিডিঅ'টো স্কিপ নকৰিব। কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো প্ৰেছ কৰা নাই, সোনকালে কৰি ল'ব, তেতিয়াহে আমাৰ সকলোবিলাক ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাব পাৰিব। আৰু যদি এতিয়ালৈকে আমাৰ হোৱাটছআপ গ্ৰুপ নাইবা টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংকসমূহ পাই যাব, তাৰ পৰা গৈ আপোনালোকে জইন হৈ ল'ব পাৰে। তাতো আপোনালোকে জব ইনফৰমেশ্যনসমূহ পাব পাৰিব। আজি প্ৰথমটো ভেকেঞ্চি আহিছিলে ষ্টেট এণ্টি ড্ৰাগ এণ্ড প্ৰহিবিশ্যন কাউন্সিল আসামৰ ফালৰ পৰা। টোটেল 11টা পদ মুকলি হৈছে আৰু ইয়াতে টোটেল 6টা চেণ্টাৰৰ কাৰণে পদ মুকলি হৈছে। তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শোণিতপুৰ, কামৰূপ মেট্ৰ' আৰু বৰপেটা। কিন্তু অল আসামৰ পৰা মেল ফিমেল সকলো কেণ্ডিডেটে ইয়াৰ কাৰণে আবেদন কৰিব পাৰে। প্ৰথমটো পদ আছিল একাউণ্টেণ্ট কাম ক্লাৰ্ক, এইটো গ্ৰেড থ্ৰীৰ পদ হয়। ইয়াৰ কাৰণে দুটা পদ আছে আৰু ইয়াৰ লোকেশ্যনটো হৈছে ডিব্ৰুগড় আৰু কামৰূপ মেট্ৰ'। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদটোৰ কাৰণে কমাৰ্চ গ্ৰেজুৱেট বিচাৰিছে, লগতে আপোনালোকৰ একাউণ্টছ আৰু কম্পিউটাৰ নলেজ থাকিব লাগিব। পে স্কেলৰ ক্ষেত্ৰত এই পদটোৰ কাৰণে পাৰ মান্থ 10,000 টকাকৈ লাভ কৰিব। বয়সৰ সময়সীমা মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। দ্বিতীয়টো পদ আছিল চকীদাৰ, এইটো গ্ৰেড ফ'ৰৰ পদ হয়। তাৰ কাৰণে দুটা পদ আছে, লোকেশ্যনটো হৈছে গোলাঘাট আৰু তিনিচুকীয়া। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদটোৰ কাৰণে মিনিমাম 8 ক্লাছ পাছ বিচাৰিছে আৰু মেক্সিমাম মেট্ৰিক পাছলৈকে আবেদন কৰিব পাৰিব। পে স্কেলৰ ক্ষেত্ৰত এই পদটোৰ কাৰণে 7,500 টকাকৈ লাভ কৰিব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। নেক্সট আছিলে পীৰ এডুকেটৰ, তাৰ কাৰণে তিনিটা পদ আছে আৰু ইয়াৰ লোকেশ্যনকেইটা হৈছে বৰপেটা, কামৰূপ মেট্ৰ' আৰু তিনিচুকীয়া। ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা উল্লেখ নাই, ইয়াতে আপোনালোকৰ যিকোনো ধৰণৰ কোৱালিফিকেশ্যন হ'লেই আবেদন কৰিব পাৰিব। কিন্তু ইয়াতে আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ কথা কৈছে, আপোনালোকে এইখিনি চাই ল'ব। এই পদটোৰ কাৰণে আপোনালোকে পাৰ মান্থ 9,000 টকাকৈ পাব। বয়সৰ সময়সীমা মিনিমাম 18 বছৰ আৰু মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। নেক্সট পদটো আছিলে চাইক'লজিষ্ট, তাৰ কাৰণে দুটা পদ আছে আৰু ইয়াৰ লোকেশ্যনকেইটা হৈছে বৰপেটা আৰু গোলাঘাট। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে গ্ৰেজুৱেট ইন চাইক'লজি নাইবা কমিউনিটি ছায়েন্সত কৰা হ'ব লাগিব আৰু মিনিমাম 1 ইয়াৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। পে স্কেলৰ ক্ষেত্ৰত এই পদটোৰ কাৰণে 12,500 টকাকৈ প্ৰতিমাহে লাভ কৰিব। বয়সৰ সময়সীমা আগৰ পদকেইটাৰ সৈতে একে, 18 বছৰৰ পৰা মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। নেক্সট পদটো আছিলে ছ'চিয়েল ৱৰ্কাৰ, তাৰ কাৰণে এটা পদ আছে। ইয়াৰ লোকেশ্যনটো হৈছে তিনিচুকীয়া। কোৱালিফিকেশ্যন এই পদটোৰ কাৰণে গ্ৰেজুৱেট ইন ছ'চিয়েল ৱৰ্ক, ছ'চিয়লজি, চাইক'লজি, কমিউনিটি ছায়েন্স আদিবোৰত কৰা হ'ব লাগিব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদটোৰ কাৰণেও মিনিমাম 18 বছৰৰ পৰা মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব আৰু পে স্কেলৰ ক্ষেত্ৰত এই পদটোৰ কাৰণে 12,500 টকাকৈ প্ৰতিমাহে লাভ কৰিব আৰু মিনিমাম 1 ইয়াৰ এক্সপিৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব। শেষৰ পদটো আছিলে প্ৰজেক্ট কোৰ্ডিনেটৰ কাম ভকেচনেল কাউন্সিলৰ, তাৰ কাৰণে এটা পদ আছে। ইয়াৰ লোকেশ্যনটো হৈছে ডিব্ৰুগড়। এই পদটোৰ কাৰণে গ্ৰেজুৱেট ইন ছ'চিয়েল ৱৰ্ক, ছ'চিয়লজি নাইবা ছ'চিয়েল ছায়েন্সত কৰা হ'ব লাগিব। লগতে মিনিমাম 1 ইয়াৰ এক্সপিৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব। পে স্কেলৰ ক্ষেত্ৰত এই পদটোৰ কাৰণে প্ৰতিমাহে 15,000 টকাকৈ লাভ কৰিব আৰু বয়সৰ সময়সীমা আগৰ পদকেইটাৰ সৈতে একে, 18 বছৰৰ পৰা 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এই পদকেইটাৰ কাৰণে আপোনালোকে অফলাইন যোগেৰে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব লাগিব। তাৰ লগত আপোনালোকৰ ৰিচেণ্ট দুকপি কালাৰ ফটোগ্ৰাফ আৰু আপোনালোকৰ ৰিলেভেণ্ট ডকুমেণ্টখিনি জেৰক্স কৰি তাত ছেল্ফ এটেষ্ট কৰি পেলাই তলৰ যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ আপোনালোকে পঠাই দিব লাগিব। ইয়াতে কি কি ডকুমেণ্ট লাগিব আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব। আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 12 অক্টোবৰ, সন্ধ্যা 4 বজালৈকে আপোনালোকে আবেদন কৰিব পাৰিব। এই পদকেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। গতিকে যদি অৰ্হতা মিলিছে আৰু ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আপোনালোকে আবেদন কৰি ল'ব। আজি দ্বিতীয়টো ভেকেঞ্চি আহিছিলে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট চৰাইদেউ ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। 5টা পিয়ন আৰু চকীদাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 10 নৱেম্বৰ। প্ৰথমটো পদ আছিলে পিয়ন, তাৰ কাৰণে 3টা পদ আছে। OBC MOBCৰ কাৰণে এটা, SCৰ কাৰণে এটা আৰু EWSৰ কাৰণে এটা পদ আছে। পে স্কেলৰ ক্ষেত্ৰত 12,000 টকাৰ পৰা 52,000 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে 3,900 টকাকৈ পাব। পাছৰ পদটো আছিলে চকীদাৰ, তাৰ কাৰণে 2টা পদ আছে, 2টা আনৰিজাৰ্ভ হৈ আছে। পে স্কেলৰ ক্ষেত্ৰত 12,000 টকাৰ পৰা 52,000 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে 3,900 টকাকৈ পাব। এই পদকেইটাত আবেদন কৰিবলৈ হ'লে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত ৰেজিষ্ট্ৰেশ্যন কৰা থাকিব লাগিব। বয়সৰ সময়সীমা মিনিমাম 18 বছৰ আৰু মেক্সিমাম 40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব। ST ৰ কাৰণে 5 বছৰ, OBC MOBCৰ কাৰণে 3 বছৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে এই পদকেইটাৰ কাৰণে মিনিমাম 8 পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা তাৰ ওপৰত গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন কৰিছে তেওঁলোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব নোৱাৰিব।
এই পদসমূহৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব লাগিব। তাৰ লগত আপোনালোকৰ চাৰ্টিফিকেট, মাৰ্কশ্বিট আৰু ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটোগ্ৰাফসহ তাত ছেল্ফ এটেষ্ট কৰিবলৈ যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ আপোনালোকে পঠাই দিব লাগিব। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলিছে আৰু ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব। সো আজি ভিডিওটোলৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিওটো ভাল লাগিছে লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু লগতে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো প্ৰেছ কৰি দিব। লগ পাম এটা নতুন জব ইনফৰমেশ্যনৰ ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। ধন্যবাদ।